আপুনি লাইন লগাই ৰে'লত বহাইতো বাংলাদেশত পঠাই দিব নোৱাৰে গতিকে ইয়াতো অলপ অত্যাচাৰ কৰি থাকিব লাগিব তাতো অত্যাচাৰ কৰিব লাগিব তেতিয়াহে মানুহ নিজে যাবগৈ ঘ মাটিতো আৰু অসমৰ পৰা যাব লাগিব গতিকে আন্দোলনৰ যিটো ধাৰণা আৰু মোৰ ধাৰণাটো বেলেগ মোৰ ধাৰণাটো হ'ল অসমত থাকিব নোৱাৰাৰ পৰিৱেশ এটা সৃষ্টি কৰি দিয়ক মাটি নিদিব গাড়ী নিদিব ৰিক্সা নিদিব ঠেলা নিদিব তেতিয়া বাংলাদেশী নিজে যাবগৈ মোৰ ধাৰণাটো বেলেগ আৰু মই তেনেকে এতিয়া সফল হৈ আছো প্ৰত্যেক দিনাই অসমত বিশ পঁচিশজন বাংলাদেশী গৈ আছে কোনেও কৰ্টত যাব সাহস কৰা নাই গতিকে কাৰ চিষ্টেমটো বেছি ভাল আমাৰ হ'ল পুচবেক পালো পঠালো আৰু যিখিনি ভিতৰত আছে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰক যে তেওঁলোকে ভিতৰত যাতে থাকিব নোৱাৰা হৈ যায় এইটো কয় চিভিল ডিজ অভিডিয়েঞ্চ মহাত্মা গান্ধীৰ নন কপাৰেচন মহাত্মা গান্ধীয়ে আমাক দুটা বস্তু শিকাই থৈ গৈছে নন কপাৰেচন এণ্ড চিভিল ডিজ অভিডিয়েঞ্চ অসমীয়া মানুহে যেতিয়া নন কপাৰেচন আৰু চিভিল ডিজঅভিডিয়েঞ্চ কৰিব নিজে নিজে যাবগৈ ৰিক্সা এখনত উঠাৰ আগতে চিন্তা কৰি লওক কাৰ ৰিক্সাত উঠিম নিজে নিজে যাবগৈ গতিকে আমাৰ তৰিকাটো অলপ বেলেগ কিছুটো সফল হৈছো ডেৰ লাখ বিঘা মাটিটো খালী হ'ল অসমীয়াৰে মাটি অসমীয়া এইটো ঘূৰাই পালে এপ্লিকেশ্যন যাব লাগে আৰু মানুহে এইটো গ্ৰহণ কৰিব লাগে যদি অসমীয়াই ত্যাগ নকৰে আপুনি বাংলাদেশীক কেনেকে খেদিব কাগজ এখনহে যায় সেইটোতে ইমান চিন্তা কৰিব নালাগে যদি কাগজে নাযায় কাৰো ঘৰত তেতিয়াহ'লে ভোটাৰ তালিকাৰ পৰা মানুহৰ নাম কেনেকে বাদ যাব গতিকে দুই এখন কাৰোবাৰ ঘৰত যাব পাৰে তেওঁ ভাবিব যে দেশৰ কাৰণে এইটো মোৰ কণ্ট্ৰিবিউচন হৈ গ'ল